Namaskar. Mur channel lo apnalokok punor swagatam janaisu. Moi aji banam Chowmein Manchurian. Aru moi base Manchurian banam. To ei seasonot sokolure ghorote available hoy sobji kini. Gotike ahoksun chaun iar karone mu ki ki hamoggi dorkar aru kene koinu banaisu Chowmein kini aru moi Manchurian kini. কেনেকৈ বনাইছো আহকছন এবাৰ চাও তাৰ কাৰণে কি কি সবজি লৈছো এখিনি মই খৰু খৰুকৈ কাটি লৈছো প্ৰথমে ইয়া বন্ধা কবি গাজৰ ফুল কবি এখিনি পিয়াজ কাটি লৈছো এখিনি বিন কাটি লৈছো আৰু এখিনি কেপসিকাম এটা মই এটা বাটিত গুটি এখিনি মিলাই লম প্রথমতে 1 কাপ মই ইয়া বন্ধা কবি লৈছো তাতে 1 কাপ জুহত ইয়া মই গাজৰো লৈছো এখিনি আপোনালোকে যিমান মিহিকে পাৰে হিমান কাটিব পৰুকে আৰু মই ফুলকবি আধা কাপ এক হৰু হৰুকে কাটি লৈছো পিয়াজু 2 টেবুল স্পুন লৈছো আৰু ইয়া কেপসিকাম লৈছো আৰু বিন লৈছো আৰু ইয়া আদা আৰু ইয়া নহৰু ললো এখিনি মিলাই লম ভালদৰে তাতে অলপমান নিমখ আৰু জালুকৰ গুড়ি দিছো দি মিলাই লৈছো তাতে ইয়া দিলো অলপমান গৰম মছলা দি এটা ভালদৰে মিলাই লম এখিনি মিলাই লৈ ভালদৰে তাতে এতিয়া 2 চামচ ময়দা দিছো এটো বাইন্ডিংৰ কাৰণে হয় যিমান লাগে এটো আন্দাজ কৰি দিব লাগিব নিমখখিনি আগতে সবজিখিনি দি দিব নালাগে নহলে পানী এৰি দিলে পিছত কনফ্লাৰ বা ময়দা বেছিকে দৰকাৰ হ'ব মই ইয়াতে অলপমান জলকীয়া পাউডাৰ আৰু কটা জলকীয়া দি দিলো এটা ভালদৰে মিলাই মই হাতত অলপমান তেল খানি লৈছো যাতে হাতত লাগি নধৰে এটা গুটিখিনি মই বল বনাই লম এনেকে গোল গোল কৰি বনাই ললে হ'ল এখিনি মই গুটিখিনি এনেদৰে বনাই ল'ম এতিয়া কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ এতিয়া মই বলখিনি ইয়াত দি দিম গৰম হ'লে তেল তেলখিনি বহুত গৰম কৰিও নল'ব একদম কম কৰিও নল'ব প্ৰথমে বেছি গৰম কৰি তাৰপিছত মিডিয়াম কৰি দিব লাগে নহ'লে বেছি ফ্লেমটো হ'লে ফ্লেম বেছি হ'লে ওপৰত দেই যাব ভিতৰখিনি নিসিজিব গতিকে অলপমান মিডিয়াম ফ্লেমত ভালদৰে ভাজি লৈ ভিতৰলৈকে যাতে সিজি যায় সবজিখিনি তেনেকৈ এইখিনি ভাজি ল'ব লাগিব প্ৰথম অলপমান সময় 1 মিনিটমান এইখিনি লৰাব নালাগে তেনেকৈ থাকিব দিব লাগে নহ'লে ভাঙি যায় এইখিনি ভালদৰে এটা এটা কৰি লুটিয়াই দি তেলত ভাজি লৈ মিডিয়াম ফ্লেমত মই ভাজি আছোঁ এইখিনি এতিয়া হৈ গৈছে এইখিনি ভজা এইখিনি মই এতিয়া এইখিনি উঠাই ল'ম ভালদৰে ভজা হৈ গ'ল এইখিনি এতিয়া মই এইখিনি উঠাই লৈছোঁ মই এতিয়া বাকী থকাখিনিও এনেকৈ ভাজি ল'ম গোটেইখিনি খিনিও হৈ গ'ল এতিয়া মই বেলেগ এটা পেন গেছৰ ওপৰত বহাই দিলোঁ তেলখিনি বেছি গৰম কৰি ল'ব লাগিব তাতে কটা নহৰু আদা জলকীয়া দি দিলোঁ দি পেলাই এইখিনি ফ্লেমটো হাই থাকিব এইখিনি ভালদৰে ভাজিব লাগিব ভালদৰে ভাজি অকণমান ৰং আহিলেই তাতে গাজৰ দি দিলোঁ অলপমান সৰুকৈ কটা ফুলকবি অকণমান কটা দিলোঁ কেপচিকাম দিলোঁ তাৰপিছত পিঁয়াজ কটা দিছোঁ এয়া অকণমান বন্ধাকবিও অলপমান দি দিছোঁ এইখিনি গোটেইখিনি মিলাই মই যিমানখিনি বলখিনি বনাবৰ কাৰণে কৰিছিলোঁ সিমানখিনি তাৰে অলপ অলপ চব্জি ইয়াত দি দিছোঁ দি পেলাই এইখিনি হাই ফ্লেমতে ভাজিম এতিয়া ভজা অলপমান ভজা হৈ গ'লে এতিয়া মই তাতে পানী 2 কাপ দি দিম এতিয়া পানীখিনি দি তাতে মই চয়া চচ দি দিছোঁ ইয়াত আৰু ইয়াত গ্ৰীণ চিলি চচ গ্ৰীণ চিলি চচটো আপোনালোকৰ নিজৰ টেষ্টৰ ওপৰত দিব বেছি কম আৰু ইয়াত দিলোঁ মই ভিনেগাৰ চিলি চচ আৰু
আৰু টমেটো সস তাইকেটা মই মিলাই দিছো মিলাই এতিয়া এক চামচ মই ললু কর্নফ্লোর তাতে পানী মিলাই ইয়াত মিলাই দিলো যাতে গ্রেভিটো ডাট হয় এখিনি মিলাই দি দেখিছেনে কেনেকৈ ডাট হৈ আহিল এতিয়া এখিনি উতল আহিলে এনেকৈ ডাট হৈ গৈছে ইয়াতে নিমখ মিলাই দিলো ইয়াত নিজৰ নিমখ বেছি মিলাব নালাগে সচখিনিতো নিমখ থাকে গতিকে নিমখটো চাই ল'ব লাগে এতিয়া মই বলছখিনি মিলাই দিম ইয়াত মিলাই দি এক দুই মিনিট অলপ সময় উতলিবলৈ দিব লাগিব যে উতল আহি গৈছে এতিয়া বলখিনিও পিছত আকৌ পানী শুহি ল'ব গতিকে একদম শুকুৱাই পেলাব নালাগে কিয়নো আমি গ্ৰেভি মঞ্চুৰিয়ান কৰিছোঁ গতিকে মই গেছটো এতিয়া অফ কৰি দিলোঁ ইয়াৰ ওপৰত মই এনেই অলপমান কটা পিঁয়াজৰ কলি মই কাটি দিম কাটি মিলাই দিছোঁ ইয়াৰখিনি মোৰ ৰেডি হৈ গ'ল এয়া চাওকচোন মঞ্চুৰিয়ানখিনি মোৰ ৰেডি হৈ গৈছে এতিয়া মই চাওমিনখিনি বনাম তাৰ কাৰণে মই চচত পানী উতলিব দিছোঁ তাতে অলপমান নিমখ দি দিছোঁ তাতে এতিয়া মই চাওমিনখিনি দি দিম চাওমিনখিনি ভাঙিব নালাগে মই এনেকৈ দি দিছোঁ দীঘল দীঘল হ'লে ভাল লাগে খাবলৈও ভাল লাগে দেখিবও ভাল লাগে গতিকে মই উতলিব দিছোঁ এই উতল আহিলে মই দেখাম কেতিয়া উঠাব লাগে ইয়াত অকণ এনেকৈ আঙুলিতে চিপা মাৰি দিলে এনেকৈ ছিগি গ'লে সেইখিনি ৰেডি হৈ যোৱা যেন হয় ৰেডি হৈ যায় গতিকে এইখিনি মই এতিয়া পানীখিনি পেলাই চেকি ল'লোঁ ওপৰত মই লগে লগে ঠাণ্ডাৰ পানী মই ফ্ৰিজৰ পানী ঢালি দিছোঁ আপোনালোকে নৰ্মেল টেম্পাৰেচাৰ পানী দিলেও হয় ৰুম টেম্পাৰেচাৰৰ পানী এইখিনি দিলে তেতিয়া আৰু লাগি নধৰে কেৰাহীত তেল দিলোঁ তেল দি হাই ফ্লেমত আদা নহৰু কটা দিলোঁ মই এইখিনি দি পেলাই এতিয়া তাতে বিন দীঘল দীঘলকৈ ফ্ৰেঞ্চ বিন দীঘল দীঘলকৈ কটা দি দিছোঁ এইখিনি কিন্তু হাই ফ্লেমত বনোৱা হয় তাতে মই কটা পিঁয়াজ দি দিছোঁ গাজৰো দীঘল দীঘলকৈ কাটি দিছোঁ এইখিনি এতিয়া ভালদৰে লৰাম এইখিনি হৈ গৈছে ভজা মই ইয়াতে এতিয়া চয়া চচ দিলোঁ অকণমান গ্ৰীণ চিলি চচ দিছোঁ দি আকৌ এইখিনি ভালদৰে লৰাই এইখিনি মই এতিয়া যিখিনি চাওমিনখিনি বইল কৰি ৰাখিছিলোঁ সেইখিনি ইয়াৰ লগত মিলাই দিম এয়া এতিয়া ভালদৰে গোটেইখিনিৰ লগত মিলাই ল'ম বাকী গাজৰ আৰু বিন মচলাখিনিৰ লগত মিলাই ল'ম এয়া হৈয়ে গৈছে ৰেডি এতিয়া মই চাওমিন আৰু মঞ্চুৰিয়ানখিনি একেলগে কৰি দিছোঁ এয়া চাওকচোন কেনেকুৱা লাগিছে এবাৰ বনাই চাওক খায়ো চাওক যদি ভাল লাগে নিশ্চয় এটা কমেণ্ট আৰু এটা লাইক কৰিব আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো চোৱাৰ কাৰণে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ